হয় দীপাৱলী আনন্দ উৎসাহৰ মাজতে একাংশ ছাত্ৰ ছাত্ৰী শিৱসাগৰ নেহৰু যুৱ কেন্দ্ৰৰ উদ্যোগত ৰাজপথলৈ ওলাই আহিছে আৰু ৰাজপথলৈ ওলাই অহাৰ প্ৰধান কাৰণে হ'ল যে প্ৰদূষণ নিয়ন্ত্ৰণ কৰি ৰাখিব লাগে, পৰিৱেশটো নিকা তথা স্বচ্ছ কৰি ৰাখিব লাগে আৰু পথৰ যাত্ৰীসকল যাতে সুৰক্ষিত হৈ থাকে তাৰ বাবে যান বাহন সঠিকভাৱে যান বাহন যি নীতি নিয়ম আছে সেই নীতি নিয়ম অনুসৰি যান বাহন চলাচল কৰিব লাগে। এই ধৰণৰ সজাগতামূলক বাণী লৈ এইসকল ছাত্ৰ ছাত্ৰী শিৱসাগৰ নেহৰু যুৱ কেন্দ্ৰৰ উদ্যোগত এনেধৰণে ৰাজপথ ওলাই আহিছে আৰু সজাগতামূলক কেতবোৰ ৰিফ্লেট তেওঁলোকে পুস্তিকা বিতৰণ কৰিছে যাত্ৰীসকলৰ মাজত, যান বাহন চালকসকলৰ মাজত। মই দেখুৱাইছোঁ শিৱসাগৰ পৰিৱেশ, এয়া যিসকল তেওঁলোকে হাতে হাতে মই দেখুৱাইছোঁ ৰিফ্লেট আছে য'ত লিখা আছে আচলতে কি ধৰণে সজাগ সচেতন হ'ব লাগে, পৰিৱেশৰ প্ৰতি স্বচ্ছতাৰ ক্ষেত্ৰত কি ধৰণে সজাগ সচেতন হ'ব লাগে, হেলমেট পৰিধান কৰিহে যে দুচকীয়া বাহন চলাব লাগে, সেইধৰণে চাৰিচকীয়া বাহন চলালে ছিট বেল্ট যে মাৰি ল'ব লাগে, এই ধৰণৰ সজাগতামূলক বাণী লৈ তেওঁলোকে ওলাই আহিছে এই দীপাৱলীৰ সময়ছোৱাটো। মই ইয়াৰ যিসকল বিষয়ববী আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ক'ব। নমস্কাৰ, মেৰা নাম পাপাই দাস, ডিষ্ট্ৰিক্ট ইউথ অফিচাৰ, নেহৰু যুৱ কেন্দ্ৰ শিৱসাগৰ। একচুৱেলি লাষ্ট ইয়াৰ মে হাম লোগ কা অনৰেবল প্ৰায়াৰ মিনিষ্টাৰ নৰেন্দ্ৰ মোদীজী মাই ভাৰত পোৰ্টাল লঞ্চ কিয়া থা 29 অক্টোবৰ কো, চ' উচকা ফাৰ্ষ্ট এনিভাৰ্চাৰী হে, অন দ্য অকেজন অফ ফাৰ্ষ্ট এনিভাৰ্চাৰী অফ মাই ভাৰত, চ' হাম লোগ ইয়ে দীপাৱলী কে শুভ অৱসৰ পৰ 27 থে 30 অক্টোবৰ তক হাম লোগ ইয়ে চেলিব্ৰেশ্যন কৰণে কে লিয়ে কুছ কাৰ্যক্ৰম কা আয়োজন কিয়া গয়া হে, জিছমে হাম লোগ কা কাৰ্যক্ৰম হে ট্ৰাফিক ভলেণ্টিয়াৰিং, মাৰ্কেট ক্লিনিং এণ্ড হস্পিটেল ভলেণ্টিয়াৰিং। সো জো NSS অর NYK কা ভলেন্টিয়ার আর উসকে আলাবা মাই ভারত কা জো ভলেন্টিয়ার হ্যাঁ হাম সবি লোক মিলকে ইয়ে তিনো অকেশন কো হাম লোক সেলিব্রেট কর রহে আর মে সারা ডিস্ট্রিক্ট কা জিতনা ভি ইউয়া হে উসকো মে রিকোয়েস্ট করুঙ্গা কি আপ সব লোক আইয়ে মাই ভারত পোর্টাল কে সাথ জুড়িয়ে আর হাম লোক কা দেশ কো আগে জেনে কে আগে লে জানে কে লিয়ে অবসর পর আপ লোক কে সাথ জুড় যাই। ধন্যবাদ। হয় মই দেখাইছো দীপাৱলী সময় বহুতে আতসবাজি অত্যাধিক প্রদূষণ সৃষ্টি করে আতসবাজি ফুটায়, সেই সন্দর্ভত কি কবা? এনেধৰণৰ দেৱালীৰ সময়ত ফটকা ফুটোৱা অথবা বোম ফুটোৱা সেই কাৰ্যসূচীৰ জৰিয়তে জীৱ জন্তুসকলৰ বহুত ক্ষতি হোৱা পৰিলক্ষিত হয়, আমাৰ সমাজখন প্ৰদূষণ হয়। আমি সকলোৱে ইয়াৰ বিপক্ষে আমি বন্তি প্ৰজ্বলন কৰিব লাগে, সমাজৰ প্ৰদূষণ ৰোধ কৰাৰ বাবে সমাজৰ প্ৰতিজন ব্যক্তিক সজাগ ৰূপে গঢ়ি তুলিবলৈ সজাগতামূলক বিভিন্ন ধৰণৰ বাৰ্তা সমাজলৈ প্ৰেৰণ কৰিব লাগে। ৰাষ্ট্ৰীয় সেৱা আঁচনি তথা নেহৰু যুৱ কেন্দ্ৰৰ সহযোগত বিভিন্ন সময়ত এনেধৰণৰ কাৰ্যসূচী হাতত লোৱা হৈছে যাৰ জৰিয়তে সমাজখন প্ৰদূষণমুক্ত কৰি ৰাখিবলৈ প্ৰয়াস কৰা হৈছে। হয়, এইধৰণে মই দেখুৱাইছোঁ বৰ্তমান দীপাৱলী আনন্দ উৎসাহৰ মাজতে এইসকল ছাত্ৰ ছাত্ৰী এনেধৰণে ওলাই আহিছে। মই পুনৰ জানিব বিচাৰিম কি কবা পথ সুৰক্ষা? পথ সুৰক্ষাৰ কথাটো এতিয়া বৰ্তমান সময়ত বহুত হেৰি কৰিবলগীয়া বিষয়। ইয়াত পথ যদি আমি সুৰক্ষাৰ কথা কওঁ, হেলমেট ব্যৱহাৰ কৰিব লাগে যাৰ কাৰণে আমাৰ প্ৰাণৰ মানে ৰক্ষাৰ কথাটো আহি পৰে, আৰু এজন দায়িত্বশীল চিটিজেন ৰূপে চৰকাৰ বান্ধি দিয়া বিভিন্ন নিয়মসমূহ উলংঘা নকৰি ভালদৰে পথসমূহত চলাচল কৰিব পাৰিব লাগে। আহ্বানে জনাইছে, মই পুনৰ জনাইছোঁ শিৱসাগৰ নেহৰু যুৱ কেন্দ্ৰৰ উদ্যোগত এই কাৰ্যসূচী লোৱা হৈছে আৰু অনাগত সময়ত লক্ষণীয় হ'ব ছাত্ৰ ছাত্ৰীসকলৰ এই যি ইতিবাচক পদক্ষেপ, ইয়াৰ প্ৰতি ৰাইজে কি ধৰণে সঁহাৰি জনায় সেয়া লক্ষণীয় হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।